মাজুলীবাসী সত্ৰাধিকাৰসকলৰ দল সংগঠনৰ বহুদিনীয়া দাবীৰ পাছত যোৱা 2021 চনৰ 29 নৱেম্বৰত মাজুলীবাসীয়ে লাভ কৰিছিল মাজুলী যোৰহাট সংযোগী দলং। আৰু এই দলঙৰ কাম আনুষ্ঠানিকভাৱে আৰম্ভ হৈছিল 2021 চনৰ 29 নৱেম্বৰ তাৰিখে। আৰু তেতিয়াৰ পৰাই দলংখনৰ পূৰ্ণগতিত কাম চলি আছিল, যদিও বৰ্তমান সময়ত যোৱা ডেৰমাহে দলংখনৰ নিৰ্মাণ কাৰ্য স্থবিৰ হৈ পৰিছে, কাৰণ দলং নিৰ্মাণকাৰী প্ৰতিষ্ঠানসমূহে দলঙৰ নিৰ্মাণ কাৰ্য এৰি দলংস্থলীৰ পৰা নিৰ্মাণ কাৰ্য চলি থকা স্থলীৰ পৰা গুচি গৈছে। আৰু এই ক্ষেত্ৰত মাজুলীবাসীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও মাজুলীবাসীৰ প্ৰতিক্ৰিয়াৰ পাছতে নীতিন গাডকাৰী, কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ তেখেতে পত্ৰ প্ৰেৰণ কৰিছে আৰু নীতিন গাডকাৰীৰ লগত যোগাযোগ কৰিছে। আৰু বৰ্তমান সময়ত নীতিন গাডকাৰী যিহেতু অসমলৈ আহিব, এই ক্ষেত্ৰত এই সময়ত মাজুলীবাসীয়ে আহ্বান জনাইছে যাতে দলংখনৰ কাম পুনৰ আৰম্ভ হওক, শীঘ্ৰে আৰম্ভ হওক আৰু নিবিদা গ্ৰহণৰ যি প্ৰক্ৰিয়া সেয়া শীঘ্ৰে সমাপ্ত হওক। আৰু সত্ৰাধিকাৰসকলে যিহেতু দলংখনৰ নিৰ্মাণ হোৱাত যথেষ্ট অৰিহণা আছে, কাৰণ তেওঁলোকৰ দাবীৰ, সত্ৰাধিকাৰসকলৰ দাবীৰ পাছতেই আচলতে গুৰুত্ব সহকাৰে লৈ এই দলংখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল, অসম চৰকাৰে আৰম্ভ কৰিছিল। আৰু বৰ্তমান সময়ত মই উপস্থিত আছোঁ মাজুলীৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী গড়মূৰ সৰু সত্ৰত। সত্ৰাধিকাৰ হৰিদেৱ গোস্বামী প্ৰভু মোৰ লগত উপস্থিত আছে, মই তেখেতৰ পৰা পোনপটীয়াকৈ জানিম। প্ৰভু, আচলতে দলঙৰ নিৰ্মাণ কাৰ্য যেনেদৰে চলি আছিল, মাজতে বৰ্তমান নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ অন্তঃকণ্ডল বুলিয়ে কওক বা সংঘাত বুলিয়ে কওক, এইকাৰণে নিৰ্মাণকাৰী সংস্থা দুটা দলং নিৰ্মাণ স্থলীৰ পৰা গুচি গৈছে আৰু বৰ্তমান ডেৰমাহে বন্ধ হৈ আছে। আৰু পথ পৰিবহণ মন্ত্ৰীগৰাকীক মুখ্যমন্ত্ৰীয়ে এই বিষয়ে অৱগত কৰিছে। আৰু যিহেতু কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী অসমলৈ আহিব, এই সময়ত কি আহ্বান জনাব, কি আশা কৰিব? কথা হ'ল কি, মাজুলী যোৰহাট সংযোগী যি ব্ৰহ্মপুত্ৰৰ ওপৰত হোৱা যি দলংখনৰ যিটো দাবী, এই দাবী মাজুলীবাসীৰ লগতে সত্ৰাধিকাৰসকলেও বিভিন্ন সময়ত অসম চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰক এই দাবী জনাই আহিছে, ইয়াৰ প্ৰস্তাৱ দি আহিছে। আৰু আমাৰ সেই যিটো দাবী, তাৰ বিনিময়ত আমি সঁচাকৈ আমাক এটা ডাঙৰ উপহাৰ দিছিল বুলিয়ে ক'ব লাগিব, কাৰণ এতিয়া কামটো বন্ধ হৈ আছে, স্থবিৰ হৈ আছে। গতিকে আমাৰ সেই যিটো দাবীমতে কাম হৈছিল আৰু সেই আমি ভাবিছিলোঁ যে আমাৰ বহুদিনীয়া এইটো সপোন আমাৰ সোনকালে বাস্তৱায়িত হ'ব, ৰূপায়ণ হ'ব। কিন্তু এই ক্ষেত্ৰত হঠাতে আজি দুমাহ নে তিনিমাহ কি হৈছে, তেওঁলোকৰ যি দলং নিৰ্মাণৰ যি প্ৰতিষ্ঠান, সেই প্ৰতিষ্ঠানে ইতিমধ্যে কাম এৰি গুচি গৈছে। আৰু এই বিষয়টোৱে আমাৰ সকলোকে, বিশেষকৈ মাজুলীবাসীসকলো আৰু আমাৰ সত্ৰাধিকাৰসকলকো মাজত এটা মানে প্ৰশ্নবোধক চিন আনিছে যে এই বিষয়টো কিয় এনেধৰণে হ'বলগীয়া হ'ল। কাৰণ আমি বৰ আশাত আছিলোঁ যে আৰু মুখ্যমন্ত্ৰী মহোদয়, সুদক্ষ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী মহোদয়ো যে 26 চনত সম্পূৰ্ণ হৈ উঠিব এই দলংখন আৰু ইয়াৰ ওপৰেদিয়ে মই গৈ মাজুলীত সোমামগৈ, এনেধৰণে তেওঁ এটা বক্তব্যও ৰাখিছিলগৈ। গতিকে আমি বৰ আশাৰে বাট চাই আছিলোঁ, কিন্তু যি কাৰণেই নহওক আমি তাৰ ভিতৰলৈ যাবলৈ বিচৰা নাই, তেওঁলোকৰ প্ৰতিষ্ঠানে কিয় এৰি থৈ গ'ল, কি হ'ল। কিন্তু আমাৰ মূল কথা হ'ল কি, আমাৰ বহুদিনীয়া দাবী আৰু বিশেষকৈ মাজুলীবাসীৰ যি এই ব্ৰহ্মপুত্ৰত বৰ্তমানৰ এতিয়া যিটো অৱস্থা, নাও চলাচল কৰিব নোৱাৰা এটা অৱস্থাও আহি পৰিছে, বালি পৰিছে, মানুহৰ এনেকুৱা এটা অসুবিধা হৈছে এতিয়া মানে পাৰাপাৰ হ'বলৈ। আৰু আমি দেখা গৈছে যে অফলাঘাটেতিও কেতিয়াবা পাৰ হ'বলৈ যাওঁতে তেনেকুৱা এটা পৰিস্থিতিও আহি পৰিছে, আৰু এতিয়া খৰালিৰ যিটো সময়, এই সময়টোত তেনেকুৱা এটা হ'ব বুলিও আমি এটা সন্দেহ কৰি আছোঁ। অফলাঘাটেতিও কিজানি যাব নোৱাৰিব পাৰে। গতিকে যথেষ্ট মানে ব্ৰহ্মপুত্ৰৰ ওপৰত যি চাপৰি পৰিছে বা বালিৰ যিটো স্তৰ ওপৰলৈ আহি আছে, তাৰ কাৰণে ফেৰিও বন্ধ হোৱাৰ এটা উপক্ৰম হৈ আছে। গতিকে ইফালে দলঙো নহ'ল, এইফালে যদি নাও বন্ধ হৈ যায়, তেতিয়াহ'লে কিন্তু মাজুলীবাসীৰ যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব আৰু মাজুলীবাসীয়ে যথেষ্ট এই ক্ষেত্ৰত মানে যথেষ্ট কষ্ট অনুভৱ কৰিব লাগিব। আৰু সেইটোকে নহওক, তাৰ কাৰণে আমি এতিয়া মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় মন্ত্ৰী, পথ পৰিবহণৰ যি মন্ত্ৰী আছে নীতিন গাডকাৰী, আমি আহ্বান জনাইছোঁ যে তেখেতসকলে যাতে সোনকালে
পুনৰ আকৌ এই দলংখনৰ পুনৰ নিৰ্মাণৰ কাৰণে নিবিদা আহ্বান কৰি আমাৰ যিটো কামৰ যিটো ব্যৱস্থা চলি আহিছিল সেই কামটো যাতে পূৰ্ণদমে আৰু মানে ত্বৰান্বিত হৈ যাতে যায় তাৰ কাৰণে আমি আশা ৰাখিছোঁ। আৰু তাকে আমি পুনৰবাৰ আকৌ তেখেতসকলক দুয়োজনকে আমাৰ মুখ্যমন্ত্ৰী মহোদয়কো আৰু কেন্দ্ৰীয় মন্ত্ৰী পথ পৰিবহণৰ আমি এই মাজুলীবাসীৰ হৈয়ে আহ্বান জনাইছোঁ। ধন্যবাদ জনাইছোঁ প্ৰভু। আৰু মাজুলীবাসীয়ে এখন সৰ্বাংগ সুন্দৰ দলং আশা কৰিছিল যিখনৰ জৰিয়তে মাজুলীবাসীৰ দীৰ্ঘদিনীয়া যাতায়াত আৰু যোগাযোগৰ লগতে স্বাস্থ্য শিক্ষা আদি বিভিন্ন সমস্যাৰ যাতে সমাধান হয়। কিন্তু বৰ্তমান সময়ত আচলতে 2026 চনত নিৰ্মাণ সম্পূৰ্ণ হ'বলগীয়া এই দলংখনৰ কাম যিহেতু খৰালি মাহত এতিয়া কাম কৰাৰ সোণালী সময় আৰু এই সময়খিনিতে আচলতে দলংখনৰ নিৰ্মাণ কাৰ্য যিহেতু স্থবিৰ হৈ পৰিছে তাকে লৈ সকলো চিন্তিত হৈ পৰিছে। আৰু বৰ্তমান সময়ত সকলোৱে এটাই আহ্বান জনাইছে মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ যে অতি শীঘ্ৰে যাতে দলংখনৰ কাম পুনৰ আৰম্ভ হয়। আৰু যি মুখ্যমন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি মন্তব্য কৰিছিল যে 2026ৰ পূৰ্বে দলংখন সম্পূৰ্ণ হৈ উঠিব সেই প্ৰতিশ্ৰুতি যাতে তেখেতে কোৱা মতেই হয় তাৰে আশা কৰিছে আৰু দলংখনৰ নিৰ্মাণ কাৰ্য যাতে শীঘ্ৰে আৰম্ভ হয় তাৰ বাবে আহ্বান জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।